নমস্কাৰ ফাগুনৰ উতনুৱা বতৰ ফাগুনক লৈ গীতি কবি পাৰ্বতী প্ৰসাদ বৰুৱাই সুন্দৰ গীত এটি লিখিছিল। এই গীতটি আমি শিকিছিলো তেখেতৰ সুযোগ্য পুত্ৰ প্ৰণয় বিৰাম বৰুৱা ছাৰৰ পৰা। এই সুযোগতে দুগৰাকী ৰূপকাৰলৈ শ্ৰদ্ধা নিবেদিছো। আজি ফাগুনত পুৱা বেলাতে মেঘে উন্দোলাই আনিলে, অৱতৰতে নীল আকাশত ক'লা ৰং কোনে সানিলে, মেঘে উন্দোলাই আনিলে। আজি ফাগুনত পুৱা বেলাতে মেঘে উন্দোলাই আনিলে। বাসন্তী উৎসৱ নহল পতা, বাসন্তী উৎসৱ নহল পতা, আধা কোৱা হ'ল জ্যোতিৰ মেলা বুকুত কথা। দেহিও খৰিকা যায় উঠন বুকুৰ গোপন ব্যথা, কোনেও নেজানিলে, মেঘে উন্দোলাই আনিলে। আজি ফাগুনৰ পুৱা বেলাতে মেঘে উন্দোলাই আনিলে। পাতে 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 জ্বৰ জৰণি, পাতে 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 জ্বৰ জৰণি, কোন বাউলি কান্দোনৰ যে কৰুণ ধ্বনি, হৃদয়ৰ বিনাখনি তাৰি নেকি প্ৰতিধ্বনি, আঘাত হানিলে, মেঘে উন্দোলাই আনিলে। আজি ফাগুনৰ পুৱা